हेलो फ्रेंड्स मोर चैनल जुटिरे खाजলৈ আপোনালোক সকলোকে পুনৰ আদৰণি জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো দহি স্যান্ডউইচ। অসমীয়াত আপুনি ইয়াক দৈ স্যান্ডউইচ বুলিও ক'ব পাৰে আৰু ইয়াক ৰাইটা স্যান্ডউইচ বুলিও জনা যায়। তেতিয়া হলে আহক চাও একেবাৰে সহজ পদ্ধতিত কেনেকৈ স্যান্ডউইচ দৈ স্যান্ডউইচ বনাব পাৰি। প্ৰথমতে চাই ল ইয়াৰ বাবে কি লাগিব। ইয়াৰ বাবে মই লৈছো 4খন ব্ৰেড স্লাইস। ইয়াৰ মই সাইডখিনি কাটি লৈছো। এটা সৰু তিয়হৰ এফাল লৈছো, সৰু সৰুকৈ কাটি লৈছো। এফাল বিলাহী লৈছো, সৰু সৰুকৈ কাটি লৈছো। নিমখ সোৱাদ অনুযায়ী। ধনিয়া লৈছো অকণমান। বাটাৰ লৈছো ডাঙৰ চামুচেৰে 1 চামুচ। চাট মছলা লৈছো সৰু চামুচেৰে 1/2 চামুচ আৰু 1/2 কাপ দৈ লৈছো। ইয়াতে মই মিষ্টি দৈ লৈছো, আপুনি নৰমেল দৈটো ল'ব পাৰে। প্ৰথমতে মই বাউল এটাত যিখিনি দৈ লৈছিলো দৈখিনি ইয়াতে দি দিম। গুটেখিনি দৈ ভালদৰে ফেটি লোৱাৰ আগতে ইয়াতে যিখিনি তিয়হ আৰু বিলাহী, ধনিয়া, চাট মছলা, নিমখ সকলোখিনি মই একেলগে ইয়াতে এড কৰিম। গুটেখিনি এড কৰি মই মিক্স কৰি লম ভালদৰে। নিমখখিনি দি দিছো আৰু ধনিয়াখিনি এতিয়া দি দিছো। চাট মছলাখিনি দি লম সৰু চামুচেৰে 1/2 চামুচ। এতিয়া ভালদৰে আপুনি হাতেৰেও ইয়াক মিক্স কৰি ল'ব পাৰে। মই চামুচেৰে মিক্স কৰাই লৈছো। একেবাৰে ভালদৰে মিক্স কৰাই ল'ব। চাওক হৈ গৈছে। এতিয়া মই ব্ৰেড 4খন লৈ লৈছো। প্ৰথমতে মই এখন ব্ৰেডৰ ওপৰত যিখিনি মই দৈ মিক্সাৰ লৈছিলো ইয়াক ৰাইটা বুলি কোৱা যায়, এইখিনি মই ইয়াৰে ওপৰত কিছু পৰিমাণে দি দিছো। চাওক কেনেদৰে দিব। ভালদৰে এনেদৰে হাতেৰেও আপুনি দি দিব পাৰে। ভালদৰে দি দিছো চাৰিটা সাইড আৰু ইয়াৰে ওপৰত মই আন এখন ব্ৰেড ঢাকি দিম। চাব এনেদৰে আন এখন ব্ৰেড মই ঢাকি দিছো। ভালদৰে অকণমান হেঁচি দিছো। হৈ গ'ল। এতিয়া ইয়াক বনোৱাৰ বাবে প্ৰস্তুত হৈ গৈছে। আনখন ব্ৰেডো আপুনি দুখন তেনেদৰে বনাই ল'ব। প্ৰথমতে মই ননষ্টিক তাৱাখন গৰম হ'বলৈ দি দিছিলো আৰু জুইটো একেবাৰে কম কৰি মই 1/2 চামুচ ডাঙৰ চামুচেৰে 1/2 চামুচ বাটাৰ ইয়াতে দি দিছো। ভালদৰে স্প্ৰেড কৰি দিম আৰু অকণমান গৰম হোৱাৰ পিছত মনত ৰাখিব আপুনি বাটাৰ যেতিয়া দিব, ঘি যেতিয়া দিব তেতিয়া আপুনি জুইটো একেবাৰে কম কৰি ৰাখিব, নহলে বাটাৰটো জ্বলি যায়। এতিয়া যিখিনি দহি স্যান্ডউইচ প্ৰিপাৰেচন কৰি ৰাখিছিলো সেইটো মই ইয়াতে দি দিম। দুখন স্যান্ডউইচ মই ইয়াতে দি দিছো সাৱধানে আৰু 1 মিনিট সময় একেবাৰে কম জুইত 1 মিনিট সময় মই ভাজি ল'ম এটা সাইড আৰু আনটো সাইডৰ ওপৰত মই আকৌ অকণমান মানে ইয়াক 50% কৰি 1/2 চামুচ বাটাৰ এড কৰিছো ওপৰত। আকৌ সাৱধানে উলুটাই দিছো। চাই লওক আনটো সাইডো মই 1 মিনিট সময় একেবাৰে কম জুইত ফ্ৰাই কৰি লম। সাৱধানে দিব। হৈ গ'ল। এতিয়া মই 1 মিনিট সময় ফ্ৰাই কৰি লম। হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি স্যান্ডউইচ দুখন প্লেট এখনত উলিয়াই লম। ইয়াক আপুনি তেনেকুৱাকৈও পৰিবেশন কৰিব পাৰে আৰু নিজৰ হিচাপত যেনেকুৱা মন পছন্দৰ আপুনি যেনেকুৱা বিচাৰে তেনেকুৱা শেপ দি ইয়াক পৰিবেশন কৰিব পাৰে। চাওক মই ইয়াক মাজেৰে দুভাগ কৰি দিছো ট্ৰায়াঙ্গল শেপত। ইয়াক আপুনি ল'ৰা ছোৱালীক একেবাৰে কম সময়তে টিফিন হিচাপে দিব পাৰে আৰু আপুনি ৰাতিপুৱা ব্ৰেকফাষ্ট হিচাপেও ল'ব পাৰে। একেবাৰে কম সময়তে 2 মিনিটৰ ভিতৰতে আপুনি ইয়াক তৈয়াৰ কৰি উলিয়াব পাৰে। তেতিয়া হলে আপুনি এই ৰেচিপিটো এবাৰ নিশ্চয়কৈ ট্ৰাই কৰি চাব আৰু কেনেকুৱা পালে মোক জনাব। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটোক যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়া হলে নিশ্চয়কৈ সাবস্ক্ৰাইব কৰিব। এতিয়ালৈকে আহিছো। ধন্যবাদ।